আহিছিলে আমি যেটা হিস্ট্রিটো ললো তেখেত ডিব্রুগড়ে এখন কোনোবা রিসর্টত আছিলে, তাত থাকোঁতে বোলে ৰাতিপুৱা তেখেতে নিজে লগৰজনক কৈছিলে যে গাটো মোৰ অলপ আজি ভাল লগা নাই, অলপ চেলাইন টেলাইন মানে নিজৰ তেখেতৰ ভাৰ্চনটো কৈছোঁ চেলাইন টেলাইন দিব লাগিব বুলি ক'লে। সেইটো টাইমতে তেওঁলোকে হস্পিটেললৈ আনিবলৈ ৰেডি কৰি থাকোঁতে আমাৰ মেডিকেলৰ ভাষাত যিটো কয় এপিলেপ্টিক ফিট মানে মিগি বেমাৰী বুলি যি কয় তেনেকুৱা ফিট এটা আহিলে তেখেতৰ, আৰু লগালগ তেখেতে তাতে ঢলি পৰিলে। তাৰপিছত তেওঁলোকৰ সতীৰ্থ কেইজনে ইয়ালৈ লৈ আনিলে। অনাৰ পিছত আমি যিখিনি প্ৰাইমেৰী ট্ৰিটমেণ্ট গোটেইখিনি ব্লাড প্ৰেছাৰ চুগাৰে সেইখিনি বস্তু আমি চোৱাৰ পিছত গম পালোঁ তাৰপিছত আমি যে এইটো সঁচাকৈ এটা এপিলেপ্টিক ফিট আহিছিলে। গতিকে আমি যিটো আমাৰ মেডিকেলৰ পৰা দিব লাগে এণ্টি এপিলেপ্টিক ড্ৰাগছ সেইটো আমি লোডিং ড'জ এটা দিলোঁ। দিয়াৰ পিছত দেখিছোঁ এতিয়া তেখেতৰ এতিয়া আমাৰ ইয়াত থকা তেখেতৰ ওৱান আৱাৰ মান হৈ গ'ল মিনিমাম, এতিয়া তেখেতে কথা চথা পাতিছে আৰু জিভা চিভা দেখাইছে, নিজৰ নাম চাম কৈছে আৰু তেখেতে কৈছে ভোকো লাগিছে অলপ দিনৰ পিছত মই কিবা এটা খাম তেনেকৈ কৈছে। এতিয়া তেখেত কনচিয়াছে, খালি লিটিল বিট অলপ ড্ৰাউজিনেছ এটা আছে।